কাহানিও উভতি নহার বাটেরে গলি গই তই। ঐ তোলৈ দেখুন বরগৈ আজি মনত পৰিছে ও, কলৈনো বাৰু গুচি গলি তই ইমান সোনকালে আমাক এৰি থৈ? ও মৃত্যুৰ দুখ কি আজিহে বুজি উঠিছো। ও মনত পৰিছে আজি সৰু দিনবিলাকলৈ, মনত থকা বৰষৰ পৰাই তই হৈ পৰিছিলি মোৰ হৃদয়ৰ মাজত ফুলি উঠা এপাহি গোলাপ। ঘৰৰ প্ৰত্যেকজন সদস্যই আচলতে হৃদয়ত ঠাই লৈ থাকেও, নাইকিয়া হৈ গ'লেহে আচলতে অনুভৱবিলাকে বেছিকৈ জুৰুলা কৰেও। উপলব্ধি কৰিব পৰা যায় আপোনজনক হেৰুওৱাৰ বেদনা। বছৰেকীয়া পৰীক্ষা শেষ কৰি যে তোৰ ওচৰলৈ যাবলৈ নাপালে যে কান্দিছিলোঁ, আৰু মায়ে লৈ গৈ থৈ আহিছিল তোৰ ওচৰত। গৈয়ে কিন্তু ৰৈ থকা নাছিলোঁ এনেই, তোক লগত লৈ কোঁৱৰ পুৱৰ ৰঙামাটিৰ নদীত মাছ ধৰিবলৈ যোৱাৰ কলা কথাবিলাকে বৰকৈ আমনি কৰিছে ও আজি। তই জাকৈখন লৈ আগে আগে আৰু মই খালৈটোলৈ পিছে পিছে গৈছিলোঁ মাছ মাৰিবলৈ। তেতিয়া হয়তো মোৰ বয়স আছিল 8-9 বছৰ। কোনোদিনেই ভবা নাছিলোঁ এনে এটি দিন আহি স্মৃতি হৈ ৰৈ যাব মুহূৰ্তবিলাক। মনত আছেনে তোৰ, তই আমাৰ ঘৰত থাকিবলৈ আহিলে যে যোৱাৰ দিনা বাগৰি বাগৰি কান্দিছিলোঁ তোৰ লগত যাবলৈ নোপোৱাৰ বাবে। লাহে লাহে তোৰ বয়স হৈ আহিছিল আৰু পায়ে গা বেয়া হৈ আছিল, সেইকাৰণে ঘৰত আলোচনা কৰি তোক আমাৰ ঘৰলৈ একেবাৰে লৈ আহিছিলোঁ। অ' আমাৰ ঘৰখনৰ কাৰণে বহুত কৰি থৈ গৈছ অ' তই। মাক সংস্থাপন দিয়াৰ পৰা আমাৰ গুণজনক ডাঙৰ কৰালৈকে এক দীঘলীয়া মুহূৰ্তৰ সাক্ষী হৈ ৰৈ থাকিবি সদায় তই। তোক একোৱেই দিবলৈ নাপালোঁ ভালকৈ, কিন্তু তোৰ মৃত্যুৰ পিছৰ কৰণীয় কামখিনি কিন্তু সগৌৰৱেৰে মোক মূৰ পাতি আগবাঢ়ি গৈছিলোঁ। ৰিবুলে তোক বহুত ভাল পাইছিলোঁ জাননে, তোৰ মৃত্যু হোৱাৰ লগে লগে কিয়া ধৰাৰ পৰা বটখটালৈকে সকলো নিজৰ পুত্ৰৰ দৰে কৰি গ'ল সকলো কৰ্তব্য, মূৰ পাতি ল'লে সকলো দায়িত্ব। শেষত আমাক সকলোকে আশীৰ্বাদ কৰিবি যাতে আহি থকা দিনবিলাকত আমি আহিবলগীয়া সমস্যাবিলাক সাহসেৰে মূৰ পাতি লৈ সম্পাদন কৰি বাস্তৱ ৰূপ দিব পাৰোঁ। য'তেই থাকো শান্তিত থাক, তাকে নেদেখাজনৰ ওচৰত আশীষ বিচাৰিছোঁ। মৰমেৰে তোৰ নাতিনী জানজনী।